দৰং জিলাৰ সমবায় সমিতিৰ সহকাৰী পঞ্জীয়কৰ কাৰ্যালয়ত চৰম দুৰ্নীতি আৰু অনিয়মৰ অভিযোগ। সহকাৰী পঞ্জীয়ক পৰেশ চাহুৰ নেতৃত্বত কাৰ্যালয়টোত দুৰ্নীতিত পোত যোৱাৰ অভিযোগ উঠিছে। নিজৰ পচন্দৰ মানুহক সমবায় সমিতিৰ সভাপতিৰ আসনত বহুৱাবৰ বাবে আইন ভৰিৰে মোহাৰা সহকাৰী পঞ্জীয়ক পৰেশ চাহুৱে সমগ্ৰ বিষয়টোক লৈ এতিয়া তীব্র চাঞ্চল্য বিৰাজ কৰিছে অঞ্চলটোত। ধন নহলে কাম নোহোৱা এটা চৰকাৰী বিভাগ, ধন নহলে কোনো কথাকেই কেৰেপ নকৰা এজন বিষয়া, জিলা উপায়ুক্তৰ কথাকো গুৰুত্ব নিদিয়া এজন বিষয়া, দৰং জিলা সমবায় সমিতিৰ সহকাৰী পঞ্জীয়কৰ কাৰ্যালয়ত চলিছে কি? ঘটনাৰ বুজ ল'বলৈ প্ৰথমে এই মন্তব্য শুনি লওক। দৰং জিলাৰ সমবায় সমিতিসমূহৰ সহকাৰী পঞ্জীয়ক পৰেশ চাহুৱে বিভাগটোত বিভিন্ন অনিয়ম সৃষ্টি কৰি মানুহক বহুতো হাৰাশাস্তি কৰি আহিছে। জিলাখনৰ 22খন সমবায় সমিতি আৰু 100খনৰো অধিক ছ'চাইটিত উক্ত বিভাগটোৰ জৰিয়তে বিভিন্ন কাম কাজৰ কাৰণে মানুহখিনি আহে। তেওঁ কিন্তু বিনা পইচা নহ'লে তেওঁ কোনো ধৰণৰ কাম নকৰে। এই ক্ষেত্ৰত তেওঁ আইন বিৰোধীও কাম কৰি আহিছে, সমবায় সমিতিসমূহৰ আইনৰ বিৰুদ্ধে কাম কৰি আহিছে। ভুক্তভোগীৰ অভিযোগ, সহকাৰী পঞ্জীয়ক পৰেশ চাহুৰ নেতৃত্বত চলিছে ব্যাপক অনিয়ম। পৰেশ চাহুৰ প্ৰিয় মানুহক সমবায়ৰ সভাপতিৰ আসনত বহুৱাবলৈ চলে ষড়যন্ত্ৰ। বৰদৌলগুৰি সমবায় সমিতিত বিচিত্ৰ শৰ্মাক আঁতৰাই আব্দুল কাছিম কিয়? এই ক্ষেত্ৰত মই এজন ভুক্তভোগী। মই বৰদৌলগুৰি সমবায় সমিতিৰ সভাপতি আছিলোঁ। এই ক্ষেত্ৰত মোক 6/16/2024 তাৰিখে মোৰ ওপৰত মিছা অভিযোগ দি 9জন সদস্যই মোৰ ওপৰত অনাস্থা আনিছিল, যিটো অনাস্থাৰ তেওঁ বিভাগীয়ভাৱে কোনো ধৰণৰ তদন্ত নকৰিলে। তাৰপিছতে মোক এমাহৰ ভিতৰতে আকৌ এবাৰ অনাস্থা আনিলে, সেইবাৰো তেওঁ কোনো ধৰণৰ তদন্ত নকৰিলে। এই ক্ষেত্ৰত তেওঁক বহুবাৰ কৈছিলোঁ মানে ইয়াৰ ভিতৰত তদন্ত কৰক, কিন্তু তদন্ত নকৰি তেওঁ বিভিন্ন পইচাৰ লেনদেনৰ জৰিয়তে মোৰ ওপৰত অনাস্থা প্ৰস্তাৱ গৃহীত কৰিছে। এয়া মঙলদৈৰ দৰং জিলা সমবায় সমিতিসমূহৰ সহকাৰী পঞ্জীয়কৰ কাৰ্যালয়। এই কাৰ্যালয়টোতেই এতিয়া উত্থাপন হৈছে বিয়াগম দুৰ্নীতি অনিয়মৰ অভিযোগ। এই অভিযোগ সহকাৰী পঞ্জীয়ক পৰেশ চাহুৰ বিৰুদ্ধে। পৰেশ চাহুৰ নেতৃত্বত জিলাখনত ব্যাপক অনিয়ম দুৰ্নীতিৰ অভিযোগ উত্থাপন হৈছে, কিয়নো উৎকোচৰ ধন উপাৰ্জনৰ তাগিদাত থকা পৰেশ চাহুৰ ষড়যন্ত্ৰত বৰদৌলগুৰি সমবায়ত চলে নীতি বৰ্হিভূত কাম। তেওঁ যদি পইচা নহ'লে কোনো কথাই তেওঁ কেৰেপ নকৰে, কোনো কথাই তেওঁ কাম নকৰে। বিভাগ এই ক্ষেত্ৰত তেওঁ উচ্চপদস্থ বিষয়াসকলক কোনো ধৰণৰ কেৰেপ নকৰে, জিলা উপায়ুক্ত কোনো ধৰণৰ কেৰেপ নকৰে। দুৰ্নীতি অনিয়মৰ ঘটনা পোহৰলৈ আহিছে বৰদৌলগুৰি সমবায় সমিতি লিমিটেডৰ পৰা। এয়া বিচিত্ৰ শৰ্মা, বৰদৌলগুৰি সমবায় লিমিটেডৰ প্ৰাক্তন সভাপতি। 2023 বৰ্ষৰ 21 জানুৱাৰীত অনুষ্ঠিত হৈছিল বৰদৌলগুৰি সমবায় সমিতি লিমিটেডত নিৰ্বাচন। 22খন গাঁৱৰ 5,200 সদস্যই নিৰ্বাচিত কৰিছিল সমবায়খনৰ 12জন সঞ্চালকক। 12জন সঞ্চালকে সভাপতিৰূপে নিৰ্বাচিত কৰা এয়া বিচিত্ৰ শৰ্মা। কিন্তু সমবায়খনৰ 12জন সঞ্চালকৰ 9জন সঞ্চালকে এমাহত দুবাৰকৈ অনাস্থা প্ৰস্তাৱ আনিছিল বৰদৌলগুৰি সমবায় লিমিটেডৰ নৱনিৰ্বাচিত সভাপতিজনৰ বিৰুদ্ধে। উদ্দেশ্য আব্দুল কাছিমক সভাপতিৰ আসনত বহুৱা। এমাহত দুবাৰকৈ অনাস্থা প্ৰস্তাৱ আনিব নোৱাৰে। ভাৰতীয় সংবিধান অনুসৰি কোনো এখন সমিতিত এমাহৰ ভিতৰত দুবাৰকৈ অনাস্থা প্ৰস্তাৱ অনাটো সম্ভৱ নহয়। আনহাতে সমবায় আইন 2007 অনুসৰি এগৰাকী সঞ্চালকে একেৰাহে 3খন সভাত অনুপস্থিত থাকিলে 4ৰ্থ সভাৰ পৰা তেওঁৰ সঞ্চালকৰ পদ খাৰিজ কৰা হয়। কিন্তু 3-4খনকৈ সভাত উপস্থিত নথকা আব্দুল কাছিমক বৰদৌলগুৰি সমবায় সমিতি লিমিটেডৰ সভাপতিৰ পদত অধিষ্ঠিত কৰাৰ চেষ্টা চলিল ষড়যন্ত্ৰ। প্ৰকৃততে নিয়ম অনুসৰি নিৰ্ধাৰিত সংখ্যাৰ সভাত উপস্থিত নথকাৰ বাবে আব্দুল কাছিমৰ সঞ্চালকৰ পদ খাৰিজ হ'ব লাগে, কিন্তু তাৰ বিপৰীতে আব্দুল কাছিমক বহুৱা হ'ল সভাপতিৰ আসনত। কেৱল ধনৰ বিনিময়ত কাম কৰা পৰেশ চাহুৰ নেতৃত্বতেই বৰদৌলগুৰি সমবায় সমিতি লিমিটেড ভাঙোনমুখী হোৱাৰ এনেবোৰ অভিযোগ। ধনেৰে সকলো কৰিব বিচৰা পৰেশ চাহুৰ আৰু আছে উপৰি ধন উপাৰ্জনৰ কাহিনী। পৰৱৰ্তী প্ৰতিবেদনত আমি উদঙাম মঙলদৈত চলি থকা সমবায়ৰ দুৰ্নীতিৰ কাহিনী, পৰেশ চাহুৰ নেতৃত্বত চলি থকা বিয়াগুম অনিয়মৰ কাহিনী। ব্যুৰো ইনপুটৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, প্ৰথম খবৰ।